এই মুহূর্তত আমি আপোনালোকক দিব বিচাৰিছো কিছুমান লেটেষ্ট খবৰ। আপুনি যদি এই মুহূৰ্তত মদিনা শ্বৰীফৰ ইমাম চাহাবৰ সৈতে জুম্মা নামাজ পঢ়িবলৈ আহি আছে বা আহিব বিচাৰিছে, আপুনি যদি জৰিয়া লৈ আহিব বিচাৰিছে, তেনেহ'লে আপোনাৰ কাৰণে অতি জৰুৰী এই লাইভটো আপুনি নিশ্চিতভাৱে চাব লাগিব আৰু কিছুমান কথা আপুনি নোট কৰি ৰাখিব লাগিব। আপুনি কোন পথেৰে আহিব, কোন পথেৰে আহিলে ভিৰ কম হ'ব, আপুনি দেখা পাইছে স্ক্ৰীণত, আমাৰ স্ক্ৰীণত দেখিছে যে কেনেকুৱা মানুহ আহিছে, কেৱল মানুহে মাহুন মানুহ গাড়ী ঘাড়ী ভৰ্তি কৰি, কোনোবা এখন সৰু বৰ কোনো গাড়ী মানে বাদ নাই, প্ৰতি গাড়ীতে কেৱল মানুহ আৰু মানুহ, এক জনসমুদ্ৰত পৰিণত হৈছে, ক'ব লাগিব এক সমুদ্ৰ আৰু সমুদ্ৰত পৰিণত হৈছে। এইখিনি সময়ত আমি এটা পথ বাছি ওলাইছোঁ, আমি আপোনালোকৰ কাৰণে জ্ঞাত জনাব বিচাৰিছোঁ কিছুমান পথ আমি কৈ ল'ব বিচাৰিছোঁ, যিহেতুকে আমি ৰাইজৰ সেৱাৰ কাৰণে আগবাঢ়িছোঁ, গতিকে আমি আপোনালোকে যাতে বিপাঙত নপৰে, আপোনালোকে যাতে ট্ৰেফিক জামত ফচি নাযায় আৰু আপোনাৰ জুম্মাৰ নামাজটো আপুনি মিছ নকৰে, আপুনি ঘৰৰ পৰা যিহেতু কষ্ট কৰি আহিব, আপুনি ইমান আশা কৰি আহিব যাতে আপোনাৰ আশাত চেঁচা পানী নপৰে, সেইকাৰণে আপুনি আমাৰ এই কথাখিনি গুৰুত্ব সহকাৰে শুনিব। নাম্বাৰ এক, আপুনি যদিহে আপুনি হোজাইৰ ফালৰ পৰা আহি আছে, যদিহে আপুনি হোজাই লংকা সেইটো ছাইডৰ পৰা আহি আছে, তেনেহ'লে আপুনি নিশ্চিতভাৱে প্ৰথমতে আপুনি বাইপাছ বৰঘাট বাইপাছ য'ত আছে সেই বাইপাছলৈকে আহিব। বৰঘাট বাইপাছত অহাৰ পিছত আপুনি ৰাইট টাৰ্ণ ল'ব, ৰাইট টাৰ্ণ ল'লে আপুনি উৰিয়া গ্ৰাম হৈ আহিব, আপুনি লেফ্টত এটা আছে, আপুনি সেইটো ৰাস্তাতে নাযাব বা নগাঁও টাউন হৈ সোমাই যোৱাৰ চিন্তা নকৰিব, আপুনি ট্ৰেফিক জামত ফচি যাব। আপুনি ৰাইট টাৰ্ণ লৈ উৰিয়া গ্ৰাম আহিব, উৰিয়া গ্ৰামৰ পৰা যিটো পথ সোমাইছে আপোনাৰ ৰূপহী হয়, ৰূপহী পথেৰে আপুনি আহি সোমাব আৰু এই পথেৰে যি পথ আহি নলতলী তেজপুৰ ৰোডত সংযোগ হৈছে, যি পথ আহি ৰূপহী আহিছে সেই পথেৰে আপুনি আহিব, আপুনি ৰূপহী হৈ আহিলে সুবিধা হ'ব। আৰু যদি আপুনি তেজপুৰৰ পৰা আহিছে, যদি আপুনি তেজপুৰৰ পৰা আহিবলগীয়া হৈছে বা শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পৰা আপুনি আহিব বিচাৰিছে, তেনেহ'লে আপুনি নলতলী পোৱাৰ পিছত আপুনি যেতিয়া কলিয়াবৰ পাব, কলিয়াবৰ নাপাওঁতে প্ৰায় 5 কিলোমিটাৰ আগত আপুনি নলতলী হৈ আপুনি ৰাইট টাৰ্ণ ল'ব, ৰাইট টাৰ্ণ লৈ আপুনি ৰূপহী পোৱাৰ আগতে আকৌ পুনৰ ৰাইট টাৰ্ণত সোমাব, এয়া আপোনালোকৰ কাৰণে সুবিধাজনক হ'ব। আৰু যিসকল নগাঁৱৰ পূৰ্বে আপুনি জাগীৰোড ছাইডৰ পৰা আহি আছে, আপুনি মেইন ৰোডৰ পৰা আহিছে, এই লোকসকলৰ কাৰণে আমাৰ সুবিধাজনক স্থিতি কোনটো পথ হ'ব সেয়া আমাৰ আৰু এগৰাকী সতীৰ্থ আছে, তেওঁ জনাব। আপুনি অকণমান এই পথটো কৈ দিয়কচোন। নিশ্চয়কৈ যিসকল নগাঁৱৰ এই জাগীৰোডৰ পৰা আহিব, আপোনালোকে যদি আহিব বিচাৰে, আপোনালোকে পোনপ্ৰথমে জাগীৰোডৰ পৰা আহি যিটো আপোনাৰ ভেবেজিয়া বুলি যিটো কয় নগাঁও ফালে টাউনত যিটো সোমায়, আপোনালোকে ভেবেজিয়াৰ ফালে সোমাই দিব আৰু ভেবেজিয়া সোমোৱাৰ লগে লগে আপোনালোকে হয়বৰগাঁও পাব আৰু হয়বৰগাঁৱৰ পিছত যিটো ধিং ৰোড বুলি কোৱা হয় আৰু সেই ধিং ৰোড তাতকৈ আৰু আপোনালোকক সুবিধা কৰি দিওঁ, ডিউ কেয়াৰ নাৰ্ছিং হোম যিটো আছে, ডিউ কেয়াৰ নাৰ্ছিং হোমৰ সন্মুখৰ যিটো পথ গৈছে সেই পথৰ পৰা যদি আপোনালোকে আহিব বিচাৰে, তাৰ পৰা সোতৰ কিলোমিটাৰত আপোনালোকে আহি পেলাই যি জৰিয়াৰ যিটো দোৱা মেহফিল বা যি মদিনা শ্বৰীফৰ ইমাম চাহাবে যি নামাজ পঢ়াব সেই নামাজত আপোনালোকে অংশগ্ৰহণ কৰিব পাৰিব। এয়া মই আপোনালোকক দিছোঁ, যিসকল জাগীৰোডৰ পৰা বা মৰিগাঁৱৰ পৰা যিসকল আহিব বিচাৰে তেওঁলোকৰ বাবে এই পথছোৱা মই আপোনালোকক জনাই দিছোঁ। আপোনালোকক মই পুনৰ কৈছোঁ, আপোনালোকে পোনপথীয়াভাৱে আহি পেলাই হয়বৰগাঁও পাব আৰু যিসকলে ডাইৰেক্ট হাইৱে হৈ আহিব তেওঁলোকে ভেবেজিয়া বালে সোমাব লাগিব, তাৰপিছত যিসকলে মৰিগাঁও হৈ চিধা সোমাব তেওঁলোকে আহি পেলাইতো হয়বৰগাঁও পাব আৰু ইয়াৰ পিছত হয়বৰগাঁৱৰ পৰা ধিং ৰোড যাব, ধিং ৰোডৰ পৰা একদম আপোনালোকে খুব চিনাকি এটা পথ যিটো নেকি ডিউ কেয়াৰ হস্পিটেল আছে আৰু সেই ডিউ কেয়াৰ হস্পিটেলৰ সন্মুখৰ পৰা আপোনালোকে গ'লে চিধা জুৰিয়াৰ যিটো স্থানত দোৱা আৰু নামাজ হ'ব তাত আপোনালোকে আহি পাই যাব। মই দাদাক আকৌ দিছোঁ, কিবা ইনফৰ্মেশ্যন যদি দিব লগা আছে দিয়ক। নলবাৰীৰ পৰা সুধিছে বহুতে, নলবাৰীৰ পৰা যিসকল আহি আছে আপোনালোকে এই মুহূৰ্তত নলবাৰীৰ পৰা আহিব নালাগে, নাপাব এই মুহূৰ্তত। যদি নলবাৰীৰ পৰা আপুনি অহা নাই, মই এই খালী ৰাস্তাটো দেখুৱাইছোঁ, আপোনালোকে ভাবি আছে চাগে যে যদিহে জনসমুদ্ৰ তেনেহ'লে ইমান মানুহ কম কিয়, আমি যিটো ৰাস্তা চইচ কৰিছোঁ আমি আগৰে পৰা ছাৰ্ভে কৰিছোঁ, আমি নিজাববীয়াকৈ আমাৰ কিছুমান স্থানীয় লোক আছে, এয়া আৰু এটা কথা লক্ষ্য কৰিছে, আপোনালোকে ৰাস্তাত এনেকুৱা যদি ক'ৰবাত মছজিদ পায় বা পানীৰ সুবিধা পায় আপুনি ৰাস্তাতে কিন্তু
সহজও করে লয় যাব মাছক মানুষে কিদরে রাস্তাত গাড়ি রখাইছে রাস্তাত গাড়ি রখাইছে মানুষে রাস্তাত গাড়ি রখাই মানুষে অজু করেছে আপনাদের ঠিক তেনেদরে আপনি জুড়িয়া পার হওয়ার লগে লগে আর জুড়িয়া পার হওয়ার পিছতে আপনি রাস্তার কাখত করবাত পুখুরী বা মসজিদ পালে আপনি সরি ক্ষমা করব রূপহী রূপহী পার হওয়ার পিছত আপনি জুড়িয়া পার আগতে এক দুই তিন কিলোমিটার আগতে আপনাদের কি করব অজু করার ব্যবস্থা করে লব আর কোনোবাই নলবাড়ির কথা সুদিছে যদিহে আপনি এতিয়া আহা নাই তেনহলে আপনি আহার দরকার নয় আপনি গুয়াহাটির পর আহিলেও কি জানি এই মুহূর্তে আহি নাপাব কারণ বর্তমান যেহেতুকে সময় হয়েছে প্রায় দহ বাজিলেই দহ বাজিছে আর দু ঘন্টাত আপনাদের এইখানে রাস্তাত আহিব নোৱাৰিব কি জানি যদি দোয়াত চরি খাব বিচাৰিছে তেনহলে আপনাদের আহিব পারে আহিব পারে আপনাদের আহি যাব কিন্তু আমি যেখানে পথ কই দিছো সেই পথেরে আপনাদের আহিলে সুবিধাজনক হব আপনার ট্রাফিক জামত নাফাছে ভুলতেও এটা কথা কই দিছো ভুলতেও নগাঁও শহরের ভিতরতে অহার চিন্তা নকৰিব চেষ্টা নকৰিব আপনাদের যিমান পারে লাগিলে আপনি যদি শহরের বাইরে দি গলে আপনি দুই তিন কিলোমিটার বেশি গাড়ি চলিব বলে ভাবিছে আপনি বেশিকে চলাক কিন্তু ট্রাফিক জাম নহয় মনত রাখব কোনো কারণে নগাঁও শহর সোমাই জাগি রোডের অহা সকলে হোক বা হোজাই লঙ্কার অহা সকলে হোক নগাঁও শহরে দি সোমার চেষ্টা নকৰিব তো এইখানে ইনফরমেশন আছে এয়া দেখা পাইছে রাইজে রাস্তাত কিমান মানুষ আমি প্রায় এতিয়াও পাঁচ কিলোমিটার দূরত আছো আমি পাঁচ কিলোমিটার দূরত আছো মানুষ রাস্তাত রয় আছে গই আছে আর আল্ট্রা কোনোবাই আল্ট্রা রিজার্ভ করে আহিছে কোনোবাই সুপার ডাঙর ডাঙর বৃহৎ বাসবুর লৈ আহিছে কোনোবাই অটো রিক্সাত আহিছে মুটর উপরতে পাঁচ কিলোমিটার দূরত আছে হয় না জাবেদ আমি আছো ইয়ারপাড়া চারি কিলোমিটার হয় আমি চারি কিলোমিটার দূরত আছো কিন্তু চারি কিলোমিটার দূরের আপনাদের এই ঠাইখন পাওঁতে প্রায় আমার কিমান সময় লাগে আমি নাজানো কিন্তু এতিয়ালৈকে গৈ আছো ট্রাফিক জামত ফসা নাই কারণ গাড়িবোৰ স্মুথলি চলি আছে কিন্তু লানি নিচিগা শাড়ি হৈছে ইমান দীঘলীয়া শাড়ি হৈছে আপনাদের দেখিছে আমার আগত এখন সুপার আছে তার পিছফালে এখন সৰু চাৰিচকীয়া আছে মানুহবোৰ বাইক আছে কোনেও ট্রাফিক জামত ফসা নাই সকলো গৈ আছে গতিকে আপনাদের এই রাস্তাবোৰেদি আহিব এজনে সুধিছে মুকালমুয়ার কথা নলবাৰীৰ কথা সুধিছে মুকালমুয়া নলবাৰীৰ পৰা এই মুহূর্তত যদি আপনি ওলোৱা নাই আহিব বিচাৰিছে নাহিব আৰু যদি আপনি অলরেডি আহিছে বা রাস্তাত আছে তেনেহলে আপনি এটা কাম করক আপনি যেহেতুকে আপনি মুকালমুয়া নলবাৰীৰ পৰা আপনি গুৱাহাটী হৈহে আহিব গতিকে গুৱাহাটী হৈ জাগি রোড হৈ আহি আপনি নগাঁও শহর নাপাওঁতে বেবেজিয়াৰ পৰা রোড বেলেগ রোড লৈ লব নগাঁও শহরত নুসুমাব নগাঁও শহরত সোমোৱাৰ আগতে আপনি লেফট টার্ন লব তেতিয়া আপনি একেবাৰে জড়িয়া আহি পাই যাব তো এইখিনি আপনাদের জ্ঞাতার্থে আমি জমানালো আৰু কিছু সময় আমি আপনাদের দেখাই লব বিচাৰিছো আমার মানুষের ভিড় আপনার লাইনত থাকিব আমার সঙ্গে আমি আপনাদের মূল স্থানত হয়তো সেইখিনি সময়ত নেটওয়ার্ক নাপাব সেইখিনি সময়ত হয়তো আমি আপনাদের গোটেইখিনি তথ্য আমি স্থানীয় রাইজকো আহ্বান জানাইছো মানুষে ভুলতেও অজু বাহিরত করে আহিব নোৱাৰিব পাৰে বা কোনোবা মানুষের অজু নষ্ট হব পাৰে গতিকে আপনাদের অনুগ্রহ করে আজির দিনটো অলপ কষ্ট করক আপনাদের রাইজক পানি যোগানোর ব্যবস্থা করক আর যিমান পারি বাহিরত আপনাদের শৌচ প্রস্রাব যদি কারোবার জরুরিয়াত আছে এইখানে আপনাদের বাহিরত করে যাব যাতে ঠাইডোখর গান্ধা নহয় ঠাইডোখর লেতেরা নহয় বেয়া নহয় ওচরে পাজরে আপনাদের দেখা পাইছে যথেষ্ট আহ্বান করব পারে যখন আপনি দোকান দিছে তেওঁলোকে যাতে অলপ সীমিত মূল্য রাখে উচিত মূল্য রাখে তাতে বহাই নিদিয়ে কারণ কালিরে পৰা দেখিবলৈ পোৱা গৈছে মানুহখিনি আছে ইয়াত এই কথাটো কৈ দিওঁ আৰু এজনে কিবা এটা কথা সুধিছিলে দোকান পোহৰৰ কথা কৈ আছিলে আমাৰ সতীৰ্থ এজনে যিহেতুকে আপোনালোকে দোকান পোহৰৰ কাৰণে মানে যিসকলে ব্যৱসায়ী আছে চাওক আজিৰ দিনটো আপোনালোকে উচিত মূল্যত বিক্ৰী কৰক যিমান মূল্যত আপুনি বিক্ৰী কৰাটো উচিত
ইমান মূল্যত আজি যে আপুনি এটা সুবিধা পাইছে আৰু এই দিনটোৰ অচিলালয় আপুনি কাবু কৰিব আৰু এই দিনটোৰ কাৰণে আপুনি অতিৰিক্ত মূল্য ল'ব এয়া কিন্তু অনুচিত বাহিৰৰ পৰা মানুহ আহিব মানুহ বিপদত পৰি আপোনাৰ দোকানৰ পৰা হয়তো আহাৰ গ্ৰহণ কৰিব পাৰে এক বটল পানী যদি আপুনি 10 টকা বেচিছে 10 টকাই বিক্ৰী কৰক কিবা খাদ্য খোৱা বস্তু আপুনি যিমান কমত আছে আমি অনুৰোধ কৰিম সকলোকে যাতে এইটো অঞ্চলত বাহিৰৰ পৰা অহা মানুহখিনিক আপোনালোকে সুবিধা কৰি দিয়ক তেওঁলোকৰ সৈতে আপোনালোকে বেয়া ব্যৱহাৰ কৰিব নালাগে আৰু তেওঁলোকৰ পৰা অধিক হাৰত মূল্য উচুল কৰিব নালাগে আমি এতিয়া আৰু কিমান বাকী আছে প্ৰায় দুই তিনি কিলোমিটাৰ আমি সঠিককৈ হয়তো গম পোৱা নাই আমাৰ মেপত গোটেইখিনি অহা নাই আৰু দুই তিনি কিলোমিটাৰ আছে সময় বেছি সময় নালাগিব 5-7 মিনিটৰ ভিতৰত আপোনালোকক আমি সেই ঠাইডোখৰৰ দৃশ্য দেখুৱাবলৈ সক্ষম হ'ম আপোনালোক সাজু থাকিব ক'ব নোৱাৰি কোন সময়ত ট্ৰেফিক আমাৰ যিহেতু আমি আপোনালোকক ট্ৰেফিকৰ পৰা বচাবৰ কাৰণে কথাখিনি কৈ আছোঁ কিন্তু আমাৰ মোবাইলৰ নেটৱৰ্ক ট্ৰেফিক জাম হৈ যাব পাৰে কাৰণ যিহেতু 4-5 লাখ মানুহ অহাৰ কথা আছে 4-5 লাখ মানুহ য'ত থাকিব সকলোৱে একেলগে মোবাইল ব্যৱহাৰ কৰিব আৰু ইয়াৰে কাষৰীয়া যিটো টাৱাৰ থাকিব নিশ্চিতভাৱে সেই টাৱাৰটোৱে টাৱাৰৰ ট্ৰেফিক জাম হোৱাৰ চান্স আছে যাৰ কাৰণে মোবাইলবোৰ হেং মাৰিব মোবাইলত আপুনি নেটৱৰ্ক নাপাব পাৰে গতিকে আমি যিমান চেষ্টা কৰি আছোঁ বাহিৰৰ পৰা দৃশ্যখিনি আপোনাক দেখুৱাই থাকিম আৰু তাতে আমি যদি প্ৰি ৰেকৰ্ডেড লাইভ দেখুৱাবলৈ সক্ষম হওঁ তো আপোনালোকক এইখিনি দেখুৱাম আৰু আপোনালোকে কিদৰে কি বস্তু চাব বিচাৰিছে আপোনালোকে আমাক ক'ব আমি দুৱাৰ মেহফিল দেখুৱাম আমি সুবিধা সকলোসমূহ সুবিধাখিনি আমি আপোনালোকক উপলব্ধ কৰাবলৈ চেষ্টা কৰিম আপুনি আমাৰ সৈতে সংযোগ হৈ থাকিব আমি চেষ্টা কৰিছোঁ এই বাছখনৰ আগত যাব পাৰি নেকি যদিহে নাই এইখনৰ আগত আৰু এখন বাছ আছে বৰ্তমান নোৱাৰিম চাগে আমি এই লেহেমীয়া গুটিৰে যাব লাগিব আৰু বেছি দূৰ নাই পায়ো গ'লো আমি অৱশ্যে এনেকুৱা মানে এখনৰ আগত আৰু এখন যোৱাৰ চেষ্টা কৰিলে কিজানি ট্ৰেফিক জাম হোৱাৰো চান্স থাকে হ'ব দিয়ক অৱশ্যে এইটো এটা ভাল কথা যে আপোনালোকে অভাৰটেক গাড়ীসমূহ অভাৰটেক কৰাৰ সময়তে ৰোড ব্লক হোৱাৰ চান্স থাকে গতিকে আমি চেষ্টা নকৰোঁ যদিহে সুবিধা পাওঁ তেনেহ'লে যাম নহ'লে আমি নাযাওঁ গাড়ীখনৰ তেজপুৰৰ পৰা আহিছে পিছে পিছে যাম গাড়ীখন তেজপুৰৰ পৰা তেওঁলোকে ৰিজাৰ্ভ কৰি আহিছে যাবে এটা কথা ক'ব লাগিব আমাক আমাৰ লাইভত কিন্তু যথেষ্ট প্ৰায় 80ৰ পৰা 100 মানুহে চাই আছে একে সময়তে চাই আছে গতিকে নিশ্চিতভাৱে মানুহে বিচাৰি আছে জৰুৰী কথাখিনি মানুহক কালিৰে পৰা যি বিশেষকৈ না না সেইটো হেৰি কাৰণে কৈছে এই 50% নেট শেষ হ'ল যে মেছেজ আহিছে ইয়াত দেখা পাইছে কাষেৰে কেনেকুৱা মানুহবোৰ ৰৈ আছে যাবে দে কিবা ক'বা আৰু আমি যিহেতু কালিৰে পৰা